नमस्कार बंधु सकल आपनालोक पुनर्बार टीचिंग गुरु आसाम चेनेल लै स्वागत जनाइछो बंधु सकल आजिर पर अति गुरुत्वपूर्ण किसिमन खबर लैछो आपनालोकर कारणे गतिके भारतीय नागरिक हिसाबे प्रत्येकटो खबर मनोजुगरे होनाटो आपनार दायित्व आरो कर्तव्य बंधु सकल जदि आपुनि मोर चेनेलत प्रथमबार आइछे तेनहले आमार चेनेलत निश्चय सबस्क्राइब करिबो आरो ए भिडियोटो भाल लागिले भिडियोटो एटा लाइक दिबले नेपाहरिबो तेनहले बलक आरम्भ करिछो आजिर ए भिडियो लेट्स गेट स्टार्टेड तो বন্ধুসকল আৰু মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅটোত গোটেইকেইটা খবৰ আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপ স্কিপ নকৰি প্ৰথমৰ পৰা হেকলৈকে চাই থাকক মই গোটেইকেইটা খবৰ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো আমাৰ প্ৰথমটো খবৰ হ'ল বহুত গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ দুৰ্গা পূজাত মানিব লাগিব বহু নীতি নিয়ম বন্ধ থাকিব হুৰাৰ বিপণি নোৱাৰিব এইবোৰ কাম কৰিব কোনবোৰ কাম আপোনালোকে কৰিব নোৱাৰিব সম্পূৰ্ণকৈ চাই থাকক মই গোটেইখিনি খবৰ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো ইয়াতে লিখিছে বৃহস্পতিবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু মহানগৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত গুৱাহাটী মহানগৰী পূজা কমিটিৰ বিষয়ববীয়া সকল এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ তথাপিও বহু নীতি নিয়মৰ মাজেৰে এইবাৰ উদযাপন কৰা হ'ব দুৰ্গা পূজা বৃহস্পতিবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু মহানগৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত গুৱাহাটী মহানগৰীৰ পূজা কমিটিৰ বিষয়ববীয়াসকল এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় শাৰদীয় দুৰ্গোৎসৱ উদযাপন সন্দৰ্ভত জিলা পুথিভঁৰালৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই বৈঠক রাজ্য সরকার তথা স্বাস্থ্য বিভাগে জারি করা নির্দেশনা অনুসরি পূজা কমিটিসমূহে উদযাপন করবো এইবারের পূজা প্রতিখন পূজা মণ্ডপের এক মিটার দূরত ভক্তিমূলক অনুষ্ঠান করব পারিব পূজাস্থলীত প্রসাদ বিতরণ করব নোৱাৰিব দহ বজার আগত পূজার সকল কাম শেষ করব মেলা সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত করব নোৱাৰিব হয় বন্ধুসকল আপনাদের গম পালে আপনাদের পূজাটো মিনিমাম এক মিটার দূরেরপরা করব আর তাতে কোনো ধরনের মেলা সেলা দিয়ার কোনো ধরনের কাম না থাকিব আর বিভিন্ন ধরনের কথা আছে যেটা আপনাদের জানাটো বহুতে জরুরি ইয়াতে লিখছে পূজার কেইদিন বাইকত দুজন ব্যক্তি একলগে উঠিব নোৱাৰিব হোটেল রেস্টুরেন্টসমূহ ন বজার ভিতর বন্ধ করব রেস্টুরেন্টত কোনো বহি খাব নোৱাৰিব ক্রয় করে লৈ যাব লাগিব মূর্তি বিসর্জনের বাবে কেবল দশজন হে লোক যাব পাৰিব কাশ্মীরি সোনাপুর চন্দ্রপুর হাউকুচি পাণ্ডু সোনহালি আজারা ঘাটত বিসর্জন হব এইকটা ঠাই দিয়া হয়েছে এইকটা ঠাইত আপনার সেই পূজার অর্থাৎ মণ্ডপর মূর্তিবিলাক বিসর্জন করব তার লগতে স্থানীয় পূজা মণ্ডপর ওসর বিসর্জন দিবলৈ পূজা কমিটি সমূহক আহ্বান প্রাহনের তো বন্ধুসকলে এইখানে হল আমার টাউনিয়া অঞ্চলের যা টাউন টাউনিয়া এরিয়া হব এই এরিয়ারখনত এইখানে নীতি নিয়ম দেওয়া হয়েছে আমার গাঁও বাহীসকলের কারণে কোনো নীতি নিয়ম দিছে নাকি আমার গাঁও যদি পূজাটা উদযাপন করা হয় তেনহলে কেনেকৈ করব লাগিব এইটো এতিয়ালৈকে খবর আহা নাই তো মই ভিডিওটো চাই থাকক মই আপনাদের জানাবলৈ যত্ন করছো ইয়াতে লিখছে বেলতলা দিসপুর অঞ্চলের কমিটিসমূহে এইবার হাউকুচি বিসর্জন দিব লাগিব ঠাই ভেদে যান বাহনের নীতি নিয়ম বেলেগ বেলেগ হব দশমীর দিনা বন্ধ থাকিব সুরার বিপণি হয় বন্ধুসকল আপনাদের যে সুরার বিপণি একচুয়ালি কি হয় আমার পূজাবিলাকত পূজা কম হয় কিন্তু সুরাটো বেশি খাওয়া হয় একচুয়ালি মানে তেনেকে কোৱা নাই সকলে নাখায় সকলে ভক্তি করে পূজা করে কিন্তু এনেকুৱা কিছুমান এসাম মানুষ আছে যিসকলে মদ খাই রাস্তা ঘাটে বিভিন্ন ধরনের হুলস্থুল করে তো এইবিলাক এবার বন্ধ করব লাগিব রেস্টুরেন্টত আপনাদের বহি খাব নোৱাৰিব কিনি লৈ ঘৰত গৈ খাব লাগিব তো এই সকলবোৰত এনেকুৱা ধৰণৰ নিয়ম জারি কৰিছে আমাৰ অসম চৰকাৰে আৰু পূজা কমিটিসমূহে তো বন্ধুসকল আপোনালোকে পূজাটো ভালদৰে পাৰ কৰক এইটোৱে মই শুভ কামনা কৰিলোঁ যাতে আপোনালোকৰ কোনো অসুবিধা নহয় বা কোনো ধৰণৰ সমস্যা নহয় তাৰে কামনা কৰিলোঁ তো ভিডিঅটো চাই থাকক আমি আগবাঢ়িছোঁ আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰৰ ফালে আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণ কৰিলে তিয়কৰ আলিদা আৰু পৰিয়ালে হয় তিয়কৰ আলি আৰু তার পরিয়ালে ইতিমধ্যে ইসলাম ধর্ম ত্যাগ করে হিন্দু ধর্ম গ্রহণ করিলে কিয় করিলে আপনাদের ভিডিওটি চাই থাকুক মানে সম্পূর্ণকে আপনাদের বুঝাবলে যত্ন করছো ইয়াতে লিখেছে তিয়কর এটি পরিয়ালে ইসলাম ধর্ম ত্যাগ করে গ্রহণ করিলে হিন্দু ধর্ম ফিরোজ আলী আজিরে পড়া অর্জুন তালুকদার আর আব্দুলর নাম কৃষ্ণ তালুকদার হল বোয়ারিকেও হিরত হেন্দুর ললে উল্লেখ্য যে নলবাড়ির মুসলিম পরিয়ালটি প্রায় চল্লিশ বছর আগতেই আহি নিগাজিকৈ থাকিবলৈ লৈছিল তিয়ক জাগদুয়ারর নতুন হাবি গাঁত এই অঞ্চলের সকল বিয়া সকামকে ধরে সামাজিক কামত অংশগ্রহণ করেছিল ফিরোজ আলীর পরিয়ালে তেও সামাজিকভাবে সোমাই পড়েছিল হিন্দু ধর্মর রীতি নীতিত আলীর দুজন পুত্রও বিয়া করাইছিল হিন্দু ধর্মর যুবতীক আজি নটারি যুগে মুসলমান উপাধি ত্যাগ করে হিন্দু ধর্মর উপাধি গ্রহণ করে পরিয়ালটোয়ে গাঁওবাহীয়েও তেওঁৰ এই সিদ্ধান্তক আদরণি জানাই আঁকোৱালি লৈছে আলী আৰু তেওঁৰ পৰিয়ালক
হয় এটা বহুতে ভাল কথা। এতিয়া আমাৰ হিন্দু মুছলিম হয়তো আমাৰ অসমত এইটো ৰাজনীতি চলি আছে, হিন্দু মুছলিম কৰি একচুৱেলি কোনো এটা ধৰ্মই বেয়া নহয়। মোৰ মতে আপোনালোকৰ মতে কি হয় ভিডিঅ'টোৰ কমেণ্টত জনাব। কোনো এটা ধৰ্মই কিন্তু বেয়া নহয়, সকলো ধৰ্মই ভাল, কিন্তু আমাৰ মাজত এতিয়া হিউমেনিটিটো হেৰুৱাই গৈছে। কিছুমান এচাম ৰাজনীতিবিদে ৰাজনীতি কৰাৰ কাৰণে বেয়া ফায়দা উঠাইছে এইবোৰৰ। একচুৱেলি কোনো এটা ধৰ্মই বেয়া নহয়, আপোনালোকৰ কোনটো ধৰ্ম ভাল লাগিব এইটো ধৰ্মই আপোনালোকে পালন কৰিব পাৰে, এইটো মানুহৰ অধিকাৰ আছে। কিন্তু আমাৰ অসমত এইটো কিন্তু আকৌ নাই। ইছলাম ধৰ্ম বা হিন্দু ধৰ্ম কৰি কৰি আজি অসমখন বহুত পিছ পৰি গ'ল, আমাৰ ভাৰতবৰ্ষৰ জিডিপি নষ্ট হৈ গ'ল এই ৰাজনীতিৰ পাল্লাত পৰি। তো বন্ধুসকল, আপোনালোকে এই খবৰটো পাই কেনেকুৱা লাগিলে ভিডিঅ'টোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। মই আগবাঢ়িছোঁ আমাৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা বিশেষ খবৰ আছে, ভিডিঅ'টো আপোনালোকে চাই থাকক, খবৰটো পাই যাব। তো আমাৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল, নৱেম্বৰৰ পৰা বন্ধ হ'ব মাদ্ৰাছা শিক্ষা। কি হ'ব শিক্ষকসকলৰ, ক'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হয় বন্ধুসকল, আপোনালোকে জানে আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি আপোনালোকে কোনো এটা মাদ্ৰাছাত পঢ়ি আছে তেনেহ'লে আপোনালোকৰ কাৰণে এই খবৰটো বহুতে এটা গুৰুত্বপূৰ্ণ খবৰ। কাৰণ নৱেম্বৰ মাহৰ পৰা আপোনালোকৰ মাদ্ৰাছাসমূহ বন্ধ হ'বলৈ গৈ আছে। যদি মাদ্ৰাছাসমূহ বন্ধ হৈ কৰি দিয়া হয় ছাত্ৰ ছাত্ৰীসকলৰ কি হ'ব, আৰু লগতে এই মাদ্ৰাছাসমূহৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কি হ'ব, এই বিষয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মত পোষণ কৰিছে। ভিডিঅ'টো চাই থাকক, মই গোটেইখিনি আপোনালোকক জনাবলৈ যত্ন কৰিছোঁ। তাৰ আগতে দুটা কথা ক'ব মই বিচাৰিম, যে অসমত ধৰ্মীয় শিক্ষাটো বন্ধ কৰা হৈছে, এইটো এটা বহুতে ভাল পদক্ষেপ মোৰ মতে। কিন্তু তথাপি এটা কথা ইয়াতে ক'ব পাৰোঁ, যে এইটো ৰাজনৈতিকভাৱে, সম্পূৰ্ণ ৰাজনৈতিকভাৱে কৰা হৈ আছে। আমাৰ ভাৰতবৰ্ষত যিহেতু ধৰ্মনিৰপেক্ষ দেশ বুলি কোৱা হৈছিলে, সকলো জনজাতিৰ সকলো ভাষাৰ বাকী মানুহে ইয়াতে থাকে, গতিকে ইয়াতে এইটোৰ মৰ্যাদা দিব লাগিছিল। কিন্তু আমাৰ অকল ইণ্ডিয়াতহে তেনেকুৱা হৈ আছে, আদাৰ আপুনি কাণ্ট্ৰিবিলাকত গৈ চাওক, এনেকুৱা ধৰণৰ মানে সিহঁতৰ কোনো ধৰণৰ ভাৱে নাই তেনেকুৱা ধৰণৰ। সকলো ভাষাক সিহঁতে সন্মান দিয়ে, সকলো জাতিক সন্মান দিয়ে, সকলো ব্যক্তিকে সন্মান দিয়ে। কিন্তু আমাৰ অসমত এচাম ৰাজনীতিবিদে এনেকুৱা ধৰণৰ লেতেৰা ৰাজনীতিৰ ফলত আমাৰ অসমৰ এনেকুৱা এটা অৱস্থা কৰি পেলাইছে, আপোনালোকে নিজে গম পাই আছে। বৰ্তমানত মই এজন মুছলিম ল'ৰা হয়, মোৰ এইটো লাগিছে, হয় সঁচাকৈ মোৰ বহুত লাগিছে। মাদ্ৰাছাসমূহ বন্ধ কৰি দিয়া হৈ আছে, এইটো কেনেধৰণৰ কথা হ'ল মাদ্ৰাছা বন্ধ কৰি দিয়াটো? মাদ্ৰাছা পঢ়ি কি ইয়াতে গুণ্ডা বা বেলেগ কিবা হৈ আছে নেকি? এইটোতো নহয়, নিজৰ ধৰ্মৰ কাৰণে, নিজৰ হেৰিৰ কাৰণে, যদি নিজৰ এটা দেশৰ এটা জাতিক যদি সিহঁতে সন্মান দিব পাৰে নাই, এটা জাতিক যদি ইমান ঘৃণনীয় কৰা হৈছে, আপোনালোকে নিজে গম পাইছে, আপোনালোকে নিজে ক'ব। বাই দ্য ৱে, চৰকাৰে যি সিদ্ধান্ত লৈছে এইটো ভাবি চিন্তি লৈছে, বহুত ভালেই হ'ব কি জানি, আপোনালোকে ভিডিঅ'টোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। তেনে বলক আমি আগবাঢ়িছোঁ আমাৰ টপিক্সটোৰ ফালে। ইয়াতে লিখিছে, বংগ হ'ব মাদ্ৰাছা বোৰ্ড, পৰীক্ষাসমূহ সেৱা আৰু কাউন্সিলৰ অধীনত হ'ব। ইয়াতে লিখিছে, নৱেম্বৰৰ পৰা ৰাজ্যত বন্ধ হ'ব মাদ্ৰাছা শিক্ষা, চৰকাৰী সাধাৰণ শিক্ষালৈ ৰূপান্তৰ হ'ব মাদ্ৰাছা শিক্ষা। আজি শিৱসাগৰত এই মন্তব্য কৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে কয় যে শিক্ষকসকল থাকিবই, কাৰো চাকৰি নাযায়, আধুনিক শিক্ষাৰ বিষয়সমূহ থাকিব, নাথাকিব ধৰ্মীয় শিক্ষা। বৰ্তমান মাদ্ৰাছা নামটো সূচী, সেই নামেৰেই পৰিচিত হ'ব বিদ্যালয়সমূহ। বংগ হ'ব মাদ্ৰাছা বোৰ্ড, পৰীক্ষাসমূহ সেৱা আৰু কাউন্সিলৰ অধীনত হ'ব। তো বন্ধুসকল, আপোনালোকে গম পাইছে যে আমাৰ বোৰ্ডবিলাক বন্ধ হ'ব, অৰ্থাৎ মাদ্ৰাছা ধৰ্মীয় শিক্ষাটো বন্ধ হৈ যাব। স্কুল তাতেই থাকিব, স্কুল থাকিব, শিক্ষকসকলো থাকিব, মাত্ৰ ধৰ্মীয় শিক্ষাটো তাতে দিয়া নহ'ব, অৰ্থাৎ তাতে আৰবিক শিক্ষাটো দিয়া নহ'ব। আমাৰ সাধাৰণ মুছলিম মানুহৰ ল'ৰা ছোৱালীক যিটো দিয়া হয়, নিজৰ ধৰ্মৰ কিতাপটো যিখন দেহত পঢ়াব নোৱাৰে যিখন চৰকাৰে, তেনেহ'লে আপুনি ভাবক কেনেকুৱা ধৰণত ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হ'লে এইটো আমাৰ এটা কথা, কেনেকুৱা ধৰণৰ ভিন্নভাষিক লোক, ভিন্ন ভাষাৰ মানুহ ইয়াতে থাকিব, কেনেকৈ থাকিব এনেকুৱা ৰাজনীতি, বেয়া ৰাজনীতিৰ ক্ষেত্ৰত। তো বন্ধুসকল, ভিডিঅ'টো চাই থাকক, আমি আগবাঢ়িছোঁ আমাৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল, বিনা অটিপিৰে উপলব্ধ নহ'ব LPG চিলিণ্ডাৰ, 1 নৱেম্বৰৰ পৰা সলনি হ'ব নিয়ম। হয় বন্ধুসকল, এতিয়াৰ পৰা আপুনি আপোনাৰ চিলিণ্ডাৰটো ল'ব গ'লে আপুনি মোবাইলৰ জৰিয়তে OTP প্ৰদান কৰিব লাগিব, তাৰপিছতে আপুনি চিলিণ্ডাৰ পাব। হয় আপুনি চিলিণ্ডাৰটো পালে নে নেপালে তাৰ কোনো ধৰণৰ চৰকাৰে কোনো ধৰণৰ ডিটেইলছ নাই, গতিকে আপোনাৰ ডিটেইলছটো এতিয়া ল'ব তেনেকৈ। আপুনি OTPৰ জৰিয়তেহে আপুনি এতিয়া নিজৰ চিলিণ্ডাৰখন ল'ব পাৰিব। যিসকলৰ ফোন নম্বৰটো এড কৰা নাই, সিহঁতে অতি শীঘ্ৰে এইটো নম্বৰটো এড কৰি লওক, কাৰণ আপোনালোকে সেই OTPবিহীন আপুনি কেতিয়াও চিলিণ্ডাৰ পাব নোৱাৰে। ঘৰত চোলা নজ্বলিব পাৰে, আপুনি অনাহাৰেও থাকিব পৰা হ'ব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো চাই থাকক, আমি আগবাঢ়িছোঁ আমাৰ পঞ্চমটো গুৰুত্বপূৰ্ণ খবৰ ফালে।
तो आम पंचम तो गुरुत्वपूर्ण खबर हल आ गल 75 টকীয়া मुद्रा मुक्ति करें प्रधानमंत्रीगढ़ बंधु इतिम्य अपने गम पासी मंत्री नरेन्द्र मोदी इतिम्य 100 টকীয়া जी मुद्रा ये मुक्ति करेदिन आगते इगे इतना 75 টকীয়া मुद्रा आम बजार आगे मुक्ति करें मंत्री नरेन्द्र मोदी इतने लिखे मैं सम्पूर्ण तथ्य अपना दी जत्न करूँ भिडिओ स्किप एक बारे नक इतने लिखी से शुक्रबार देहर मुक्ति करतुन 75 টকীয়া मुद्रा प्रधानमंत्री नरेन्द्र मोदी मुक्ति कर यह मुद्रा फूड एंड एग्रीकल्चर अर्गेनाइजेशन 75 বছৰীয়া বৰ্ষ পূজিত এই হৈতে সংগতি ৰাখি প্ৰধানমন্ত্ৰীয়ে মুকলি কৰি এই মুদ্ৰা এই অনুষ্ঠানত ৰখা বক্তব্যত প্ৰধানমন্ত্ৰীয়ে বিশ্ব খাদ্য দিৱসৰ কথা উল্লেখ কৰি সকলোকে অভিনন্দন জ্ঞাপন কৰে তেওঁ কয় যে সকলোকে মই শুভকামনা জ্ঞাপন কৰিছোঁ সমগ্র বিশ্বত পুষ্টিহীনতা দূৰ কৰাৰ উদ্দেশ্যে যিসকলে কাম কৰি আছে সেই সকলোকে জনাইছোঁ ধন্যবাদ তো বন্ধুসকল ইতিমধ্যে 75 টকীয়া আৰু 100 টকীয়া দুটা মুদ্রা একেলগে বজাৰত আহি আছে ইতিমধ্যে আপোনালোকে পাই যাব আপোনালোকৰ হাতত আহিব তো এই খবৰটো পাই আৰু এইটো পইচা যে ওলাই আছে আপুনি কেনেকুৱা লাগিছে ভিডিওটো কমেন্টত জনাবলে নেপাহৰিব তো বন্ধুসকল আজিৰ গুটেই কেটা খবৰ পৰা কোনটো খবৰ আপোনাৰ সবতকৈ বেছি ভাল লাগিলে ভিডিওটো কমেন্টত কিন্তু জনাবলে নেপাহৰিব যদি আপুনি মোৰ চেনেলটোত প্ৰথমবাৰ কানে আহিছে আমাৰ চেনেলটো নিশ্চয় সাবস্ক্রাইব কৰিব ভিডিওটো ভাল লাগিলে ভিডিওটোত এটা লাইক দিবলৈ যত্ন কৰিব তেনেহলে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে ঘৰতে থাকক সুস্থ থাকক।